Hello everyone and welcome back to Mathboltmaster. তেনেহলে আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটোত আমি কথা পাতিম angle measurement and circle arcs. খুব ইন্টাৰেষ্টিং টপিক হয়। আমাৰ যিবোৰ এংগল দিয়া থাকিব সেই এংগলবোৰক আমি কেনেকৈ মেজাৰ কৰিম তো তাৰ ওপৰতে আমি আজি ডিসকাশন কৰিম। তো ইয়াতে এটা ভিডিও এটা আছে, তো আমি ভিডিওটো চাই লম আৰু ভিডিওটোত কিবোৰ কথা কোৱা হৈছে এটোক আমি ডিটেইলছত বুজিবলৈ চেষ্টা কৰিম। তেনেহলে আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। We already know that an angle is formed when two rays share a common endpoint. So for example, let's say that this is one ray right over here, and then this is another ray right over here, and then they would form an angle. And this point right over here, their common endpoint, is called the vertex of that angle. তো আমিতো জানোৱেই আমি এংগল কেনেকৈ ফৰ্ম কৰোঁ। এংগল ফৰ্ম কৰিবৰ কাৰণে সবতকৈ প্ৰথম বস্তুটো দৰকাৰ হৈছে আমাক এটা ভাৰ্টেক্স, ৰাইট? এটা কমন পইণ্ট। এইটো হৈ গৈছে আমাৰ ভাৰ্টেক্স। তাৰপিছত আমি কি কৰোঁ, সেই ভাৰ্টেক্সটোৰ পৰা এটা আমি ৰে এটা ড্ৰ কৰোঁ। লেটছ সে এইটো হৈ গৈছে আমাৰ এটা ৰে। দেন আমাক এংগল যিহেতু আমি ফৰ্ম কৰিছোঁ, আমাক আৰু এটা ৰে লাগিব। তো আমি কৈছোঁ যে এইটো হৈছে আমাৰ আনটো ৰে। ঠিক আছে, এতিয়া ইহঁতৰ মাজত এটা স্পেচ আছে। তাৰমানে এই ব্লু ৰেটো গ্ৰীণ ৰেৰ পৰা কিমান দূৰত আছে, তো সেইটোকে আমি এটা এংগল বুলি কওঁ। এইটো এটা এংগল হৈ গ'ল। Angle. Now we also know that not all angles seem the same. For example, this is one angle here, and then we could have another angle. We could have another angle that looks something like this. That looks something like this. And viewed this way, it looks like this one is much more open. So I'll say more open. এতিয়া আমিতো এংগল এনেকুৱাকৈ অকল এই ৰে দুটা এনেকুৱাকৈ ৰাখি পেলাই এংগল ফৰ্ম কৰিব নোৱাৰোঁ। আমাৰ আৰু ডিফাৰেণ্ট ৱেজো আছে। ফৰ এক্সাম্পল লেটছ চে আমি এটা নেক্সট ভাৰ্টেক্স এটা লৈছোঁ। তো এতিয়া আমি ইয়াৰ পৰা এটা ৰে এটা ড্ৰ কৰিলোঁ। এইটো এটা ৰে হৈ গ'ল। তাৰপিছত আমি নেক্সট আৰু এটা ৰে লৈছোঁ। ঠিক আছে, এতিয়া দেখাই গৈছে ইহঁত দুটা ৰেৰ মাজত এটা এংগল ফৰ্ম হৈছে। তো এই এংগলটো ইয়াৰ ৰেচপেক্টত কি হয়, মোৰ অ'পেন। ঠিক আছে, মোৰ অ'পেন। অ'পেন মানে কিছু বেছি খোল খাই আছে, বেছি মেল খাই আছে। বাট এইটো কেছত যদি চাওঁ, এইটো কেছত কি হৈছে আমাৰ লেছ অ'পেন। ঠিক আছে, লেছ অ'পেন হৈ আছে। And this one right over here seems less open. So to avoid having to just say, oh, more open and less open, and actually becoming a little bit more exact about it, we'd actually want to measure how open an angle is, or we'd want to have a measure of the angle. এতিয়া আমিতো বাৰে বাৰে এনেকৈ মোৰ অ'পেন লেছ অ'পেন কৈ থাকিব নোৱাৰোঁ। কিয়? ইয়াতে আৰু এটা কথা আহিছে, কিয় আমি ক'ব নোৱাৰোঁ। লেটছ চে আমাৰ তাত এতিয়া আৰু এটা ভাৰ্টেক্স পইণ্ট আছে। তো এইটো হৈ গ'ল আমাৰ এটা ৰে আৰু হৈ গ'ল আমাৰ আনটো ৰে এইটো। ঠিক আছে, এতিয়া এইটোতো ইয়াতে এটা এংগল ফৰ্ম হৈ আছে। এতিয়া এই এংগলটো কি হৈ গ'ল, মোৰ অ'পেন লেছ অ'পেন। তো আমি এনেকৈ যদি লেছ অ'পেন মোৰ অ'পেন কৰি থাকোঁ তো ইমান বেছি মিনিংফুল নহয়। ঠিক আছে, তো আমি কি একদম একজেক্টলি এই এংগলটো কিমান মেজাৰ কৰি আছে আমি সেইটো যদি চাওঁ, তেতিয়া আমি ইজিলি ক'ব পাৰিম যে কোনটো মোৰ অ'পেন হৈ আছে আৰু কোনটো লেছ অ'পেন হৈ আছে। Now, the most typical way that angles are measured, there's actually two major ways that they're measured. The most typical unit is in degrees, but later on in high school, you will also see the unit of radians being used, especially when you learn trigonometry. But the degrees convention really comes from a circle. So let's draw ourselves kind of what everyone. এতিয়া এই যোনটো আমি এংগলটো মেজাৰ কৰোঁ, তো এংগলৰ এটা কিবা ভেলু থাকিব, কিবা চাম নাম্বাৰ থাকিব। ঠিক আছে, কিবা এটা নাম্বাৰ থাকিব, নাম্বাৰ। তো এতিয়া নাম্বাৰটো কিমান হ'ব, 5 হ'ব পাৰে, 10 হ'ব পাৰে, 15, 20, যিকোনো নাম্বাৰ হ'ব পাৰে। ঠিক আছে, বাট নাম্বাৰ বুলিকৈ ক'লে নহয়, নাম্বাৰৰ ছাইডত আমি সদায় এটা ইউনিট লিখিব লাগে, ৰাইট? সেই ইউনিটটো যোনটো হৈ গ'ল সেইটোক আমি ডিগ্ৰী বুলি কওঁ। তো যেতিয়া আমি ডিগ্ৰী ইউনিটটো ইউজ কৰোঁ, তো তেতিয়া আমি গম পাম যে আমি এংগল মেজাৰ কৰিছোঁ। ফৰ এক্সাম্পল আমি যদি নাম্বাৰ কিবা এটা নাম্বাৰ এটা লৈছোঁ, যিকোনো নাম্বাৰ হ'ব পাৰে, আৰু তাৰে যোনটো ইউনিট আছে, ইউনিটটো যদি মই কৈ দিওঁ চেণ্টিমিটাৰ, তেনেহ'লে এই চেণ্টিমিটাৰ ইউনিটটো চাই পেলাই আমি ক'ব পাৰিম যে আমি কি মেজাৰ কৰিছোঁ, আমি লেংথ মেজাৰ কৰি আছোঁ, ৰাইট? লেংথ, ব্ৰেথ, হাইট এইবোৰ মেজাৰ কৰি আছোঁ। যদি আমি নাম্বাৰ ল'লোঁ, কিবা এটা নাম্বাৰ এটা ল'লোঁ, আৰু সেই নাম্বাৰটোৰ ছাইডত আমি লিখি দিলোঁ কেজি। তাৰমানে ইয়াতে আমি কি মেজাৰ কৰি আছোঁ, ইয়াতে আমি ওজনটো চাই আছোঁ, যোনটো ৱেইট বুলি কোৱা হয়। তো ইউনিট চাই পেলাইতো আমি ক'ব পাৰোঁ যে আমি কি মেজাৰ কৰিছোঁ। ঠিক তেনেকৈ আমাৰ
এংগল মেজাৰ কৰাৰ সময়ত আমি কি কৰিম আমি নাম্বাৰ এটা লৈছোঁ নাম্বাৰ লৈ পেলাই তাৰ যোনটো ইউনিট হয় সেইটো যদি আমি ডিগ্ৰী বুলি কওঁ তেনেহ'লে এইটোৱে মিন কৰে যে আমি এংগল মেজাৰ কৰি আছোঁ ঠিক আছে পিছত যেতিয়া আৰু হায়াৰ ক্লাছত আমি দেখা পাম যে ডিগ্ৰীয়ে এটা ধৰণৰ ইউনিট নাই আৰু আন এটা ইউনিট আছে সেইটো বেলেগ ইউজ হয় তাৰ অবভিয়াছলি সেইটো কথা আমি এতিয়া নাপাতো ইমান ডিটেইলছত বাট য়েছ মনত ৰাখিবা এংগল মেজাৰ কৰা আৰু এটা বেলেগ ইউনিট হৈছে সেইটো কোৱা হয় ৰেডিয়ান বুলি কয় এতিয়া এই ডিগ্ৰী কনচেপ্টটো ক'ৰ পৰা আহিল সেইটো বুজিবৰ কাৰণে আমি এটা চাৰ্কুলাৰ হেল্প ল'ব লাগিব being used, especially when you learn trigonometry. But the degrees convention really comes from a circle. So let's draw ourselves a circle right over here. So that's a circle. And the convention is that, and when I say a convention, it's just kind of what everyone has been doing. The convention is that you have 360 degrees in a circle. So let me explain. এতিয়া এই ডিগ্ৰী কনচেপ্টটো বুজিবলৈ কাৰণে আমি কি কৰিম এটা চাৰ্কেল এটা স্কেটচ কৰি ল'ম And the convention is that, and when I say a convention, it's just kind of what everyone has been doing. The convention is that you have 360 degrees in a circle. So let me explain that. So if that's the center of the circle, and if we make this ray our kind of our starting point or one side of our angle, if you go all the way around the circle, that represents 360 degrees. এতিয়া চাৰ্কুলাৰে আমি এটা ডিগ্ৰী বুজিবলৈ বহুতেই ইজি হ'ব ফৰ এক্সাম্পল আমি চাৰ্কেল লৈছোঁ যিহেতু অবভিয়াছলি ইয়াতে এটা চেণ্টাৰ থাকিব তো আমি এটা কাম কৰিম এই চেণ্টাৰৰ পৰা এটা লেটছে এটা ৰে এটা ড্ৰ কৰিলোঁ এইটো যোনটো আমি যেতিয়া ঘড়ীৰ এক্সাম্পলটো লৈছিলোঁ একজেক্টলি সেইটোৰ লগতো আমি এইটো বুজিবলৈ চেষ্টা কৰিব পাৰিম তো ঠিক আছে এইটো হৈ গ'ল আমাৰ চেণ্টাৰ চ' চেণ্টাৰক যেনিবা মই অ' বুলি ক'লোঁ আৰু এই ৰেটোক নাম দিছোঁ এ তো আমি যদি মেপ হিচাপত চাওঁ তো আমাৰ মেপত কি আছে নৰ্থ চাউথ ইষ্ট আৰু ৱেষ্ট নৰ্থ চাউথ ইষ্ট ৱেষ্ট তো প্ৰথমতে এই ৰেটো কোনটো ইষ্ট ডাইৰেকশ্যনত আছে তাৰপিছত আমি কি কৰিলোঁ আমি নৰ্থ ডাইৰেকশ্যনত এইটো লৈ আহিলোঁ তো এইটো হৈ গ'ল আমাৰ নৰ্থ ডাইৰেকশ্যন তো নৰ্থ ডাইৰেকশ্যন হওঁতে এই যোনটো এংগলটো হয় এইটো হৈ যায় আমাৰ 90 ডিগ্ৰী যোনটোক আমি ৰাইট এংগল বুলি কওঁ তাৰপিছত সেই ৰেটোক আমি কি কৰিলোঁ আকৌ 90 ডিগ্ৰী আৰু 90 ডিগ্ৰী এনেকুৱা ঘূৰালোঁ এণ্টি ক্লকৱাইজ এইটোক এণ্টি ক্লকৱাইজ বুলি কয় তো 90 হৈ গ'ল এইটো আছে 90 তো 90 প্লাছ 90 এই মেজাৰটো কি হৈ গ'ল 180 ডিগ্ৰী যোনটোক আমি ষ্ট্ৰেইট এংগল বুলি কৈছিলোঁ ঠিক তেনেকৈ ইয়াৰ পৰা আকৌ আমি এবাৰ চাউথ ডিৰেকশ্যনলৈ লৈ আহিলোঁ তো তাৰমানে কি এইখিনিৰ পৰা এইখিনিলৈ আহি আৰু 90 ডিগ্ৰী আহিলে তো তেনেহ'লে 90 প্লাছ 90 প্লাছ 90 পুৰা টোটেল কিমান 270 আৰু আকৌ এবাৰ এটা টাৰ্ণ মাৰি পেলাই ই এ লৈ আহি গ'ল যেন আকৌ এবাৰ এ লৈ আহি গ'ল তো আৰু এবাৰ 90 ডিগ্ৰী মাৰিলে তো টোটেল 90 চাৰিবাৰ হৈ যায় তো আমাৰ হৈ যায় 360 ডিগ্ৰী বা এইটোক আমি টু ষ্ট্ৰেইট এংগলছ বুলি কওঁ টু ষ্ট্ৰেইট এংগলছ ঠিক আছে 360 degrees. And the notation is 360, and then this little superscript circle represents degrees. This could be read as 360 degrees. Now you might be saying, where did this 360 number come from? And no one knows for sure, but there's hints in history, and there's hints in just the way that the universe works, or at least the Earth's rotation around the sun. You might recognize, or you might already realize, that there are 365 days in a non-leap year, 366 in a leap year. And so you could imagine ancient astronomers might have said, well, that's pretty close. That's pretty close to 360. That's pretty close to 360. And in fact, several ancient calendars, including the Persians and the Mayans, had 360 days in their year. And এতিয়া ইয়াতে এটা কথা আহিব পাৰে তো এইটো বস্তু মই লাষ্ট টাইমো ক্লিয়াৰ কৰা নাছিলোঁ যে এইখিনিৰ পৰা যেতিয়া আমি ইষ্টৰ পৰা নৰ্থ ডাইৰেকশ্যনলৈ মুভ কৰিলোঁ তেনেহ'লে 90 ডিগ্ৰী হ'ল ৰাইট এনেকৈ 90 চাৰিবাৰ হৈ পেলাই আমাৰ 360 ডিগ্ৰী হৈ যায় কথাটো হৈ গ'ল এই 360 ভেলুটোৱে কেলৈ আহিলে ৰাইট ইয়াত 360 নহয় পেলাইতো কিবা আন এটা ভেলু হ'ব পাৰিলেহেঁতেন 361 হ'ব পাৰিলেহেঁতেন আৰু বা 375 হ'ব পাৰিলেহেঁতেন 400 হ'ব পাৰিলে যে 360 কিয় ল'লে তো একচুৱেলি ইয়াৰ বিষয়ে আমি একজেক্টলি ক'ব নোৱাৰিম বাট
এনেকা কোৱা হয় যে পুৰণা আমাৰ যিবোৰ ফিলচফাৰ আছিলে তেওঁলোকে এটা বস্তু কৈছিলে যে অ'কে ঠিক আছে আমি জানো এটা বছৰত আমাৰ কিমান থাকে টোটেল 365 ডেজ থাকে এইটো নন লিপ ইয়েৰৰ কথা কৈছে তো নন লিপ ইয়েৰত আমাৰ 365 ডেজ থাকে আৰু যদি আমি লিপ ইয়েৰৰ কথা পাতোঁ তেনেহ'লে এদিন এড কৰি দিলে হৈ গ'ল যোনটো ফেব্ৰুৱাৰী 29 ডেজৰ কথা আহি যায় তেতিয়া আমি 366 ডেজ পাই যাওঁ বাট এনিৱেজ ইহঁতে কৈছে কি আচ্ছা ঠিক আছে 365 ডেজ আছে শুনটো একচুৱেলি অলমষ্ট ক্লোজ হয় তেনে কৈছে ঠিক আছে একজেক্টলি 365 নলওঁ বাট আমি 360 ল'ম ঠিক আছে আৰু দেখাও গৈছে কিছুমান চিভিলাইজেশ্যন আছিল যেনেকৈ পাৰ্চিয়ান চিভিলাইজেশ্যন এটা আছিলে তাৰপিছত এটা মায়ান চিভিলাইজেশ্যন এটা আছিলে এই পাৰ্চিয়ান আৰু মায়ান ইহঁতৰ যোনটো কেলেণ্ডাৰ আছিলে একচুৱেলি ইহঁতৰ কেলেণ্ডাৰত 365 নহয় কিন্তু 360 ডেইজ আছিলে ইমানখিনি ডেইজে আছিলে 360 is also a much neater number than 365. It has many, many more factors. It's divisible. It's another way of saying it's divisible by a bunch of things. But এতিয়া 360 লোৱাৰ আৰু এটা ভাল কাৰণো হৈছে এতিয়া 365তকৈ 360টো বেছি চাফা নম্বৰ হয় চাফা নম্বৰ ইন দ্য চেন্স মানে কি আমি যদি ইয়াক ডিভাইড কৰোঁ ইয়াত দেখা পাম ইয়াৰ ফেক্টৰ্ছবোৰ বেছি ওলাব 365তকৈ সেইকাৰণে এইটো বহুত ইয়াৰ সুবিধা হৈছে ইয়াক 360ক আমি ডিভাইড কৰিবলৈ ইজি হয় যেনেকৈ আমি 12 এটা ফেক্টৰ হৈ গ'ল 12 যদি আমি ডিভাইড কৰি দিওঁ তেনেহ'লে আমাৰ ইজিলি কিমান হয় 12 into 30 ঠিক আছে তো এইটো হিচাপত আমাৰ ভাঙিবলৈ কাৰণে ইজি হৈ যায় anyway, this has just been the convention. Once again, what history has handed us, that a circle is viewed to have 360 degrees. But এইটো আমি এতিয়া কি বুলি কয় এটা কনভেনশ্যন বুলি কওঁ কনভেনশ্যনৰ মিনিংটো এনেকুৱা হৈছে এইটোতো ইমান পুৰণা বস্তু হয় ইমান আগৰ পৰা চলি আছে কোনোবাই কৈছে কি ঠিক আছে তুমি এইটো যদি চাৰ্কলটো যদি হয় তেনেহ'লে এইটো তুমি 360 ল'বা তেতিয়া তোমাৰ কামবোৰ কৰিলে সুবিধা হ'ব ঠিক আছে এইটোত আমি কনভেনশ্যনটো জেনেৰেলি আমি ইমান সুধিব নাযাওঁ কিয় হ'ল কেনেকুৱা হ'ল বাট এইটো যেনেকৈ কৰোঁতে এইটো কামটো সুবিধা হৈছে তো সেইকাৰণে আমি এইটো মানি লওঁ বোলে ঠিক আছে এনেকুৱা কৰিলে বস্তুটো ইজি হ'ব And so the one way we could measure an angle is you could put one of the rays of an angle right over here at this part of the circle, and then the other ray of the angle will look something like this. And then the fraction of the circle that's intersected by these two rays, the fraction of the circle's circumference that is intersected by these two rays, the measure of this angle would be that fraction of degrees. So for example, let's say that this length right over here is 1/6 of the circle's circumference. So it's 1/6 of the way around the circle. Then this angle right over here is going to be 1/6 of 360 degrees. So in this case, this would be 60 degrees. I could do another example. এতিয়া এই বস্তুটো আমি আৰু ভালদৰে বুজিবলৈ চেষ্টা কৰিম তো আমাৰ তাত পুৰা চাৰ্কলটো আছে আৰু এই চাৰ্কলটোৰ চেণ্টাৰত আছে যোনটোক আমি ও বুলি ক'লোঁ এতিয়া এই চাৰ্কলত কি থাকিব এটা চাৰ্কামফাৰেঞ্চ থাকিব ঠিক আছে এই চাৰ্কলটোত এটা চাৰ্কামফাৰেঞ্চ থাকিব ঠিক আছে চাৰ্কামফাৰেঞ্চ RENCE চাৰ্কামফাৰেঞ্চ মানে কি হৈছে এই বাহিৰৰ যোনটো আমাৰ বাউণ্ডাৰীটো হৈছে এই বাহিৰৰ বাউণ্ডাৰীটোকে চাৰ্কুলাৰ বাউণ্ডাৰীটোকে আমি চাৰ্কামফাৰেঞ্চ বুলি কওঁ ঠিক আছে তো আমি এইটো ওটোক যদি আমি ভাৰ্টেক্স বুলি কৈ মানি লওঁ তেনেহ'লে এই ভাৰ্টেক্সটোৰ পৰা আমি এটা ৰে এটা কনচিডাৰ কৰিলোঁ ৰেটো নাম দিলোঁ যেনিবা OA ৰে ঠিক আছে এইটো এটা ৰে হৈ গ'ল নেক্সট এতিয়া আমি কি কৰিম এই ৰেটোক যেনিবা আৰু অলপ ঘূৰাই দিলোঁ এণ্টি ক্লকৱাইজ যেনিবা ইয়াক ৰোটেশ্যন কৰিলোঁ বাট ভাৰ্টেক্সটো ফিক্স থাকিলে বা এনেকুৱাও ক'ব পাৰোঁ যে আমি এই ভাৰ্টেক্সটোৰ পৰা আৰু এটা আন এটা ৰে লৈ লওঁ ঠিক আছে এনেকৈ বুজিবলৈ বেছি বুজিব এটা ডিফাৰেণ্ট এটা ৰে লৈ ল'লোঁ আৰু সেইটোক নাম দি দিছোঁ যেনিবা বি বুলি কয় ঠিক আছে এইটো হৈ গ'ল আমাৰ আনাডাৰ ৰে OB এতিয়া এটা বস্তু আমি ইয়াতে ইমিডিয়েটলি ন'টিছ কৰিব পাৰিম আমাৰ ফাৰ্ষ্ট ৰেটোৱে এইখিনিত ইণ্টাৰচেক্ট কৰিছে ফাৰ্ষ্ট ৰেটোৱে চাৰ্কলটোক এইখিনিত কাট এটা মাৰিছে তো এইটোক আমি কৈ দিওঁ পইণ্ট C বুলি কয় তাৰপিছত ছেকেণ্ড ৰে OBটোৱে কাট এটা মাৰিছে চাৰ্কলটোক এইটো পইণ্টত D পইণ্টত ঠিক আছে এতিয়া এই যোনটো CD হৈ গ'ল এই যোনটো CD পৰ্চন হৈ গ'ল এইটো গোটেই চাৰ্কামফাৰেঞ্চটো নহয় গোটেই চাৰ্কামফাৰেঞ্চটো কেনেকৈ পাম চিৰ পৰা যদি আৰম্ভ কৰোঁ পুৰা এক টাৰ্ণ মাৰি পেলাই যেতিয়া আকৌ চিত আহি ৰখোহি তেতিয়া আমি এটা চাৰ্কামফাৰেঞ্চ পাওঁ বাট এই কি কৰিছে এই গোটেই চাৰ্কলটোৰ চাৰ্কামফাৰেঞ্চ লোৱা নাই এই চিৰ পৰা ডিহে গৈছে চ' CD কি হৈছে ফৰ এক্সাম্পল আমি কওঁ যে 1/6 অফ circumference 1/6 of circumference
circumference ইয়াৰ মিনিংটো কি হয় 1/6 of circumference ৰ মিনিংটো এইটোৱে হয় যে এই যোনটো আমাৰ সাৰ্কুলাৰ সাৰ্কামফাৰেন্সটোক আমি এনেকা ইয়াক ছটা পাৰ্টত ডিভাইড কৰিছো তো CD হৈ গ'ল এটা পাৰ্ট তাৰপিছত DE হৈ গ'ল আনটো পাৰ্ট দুটা পাৰ্ট হৈ গ'ল তাৰপিছত এইখিনি দিলো আমি তিনটা এইখিনি দিলো আমি চাৰিটা এইখিনি দিলো আমি পাঁচটা ঠিক আছে এন্ড ইকুৱেল হ'ব লাগিব একচুয়ালি মই আকমতে অলপ খেলি মেলি হ'ল বাট এইটো ইকুৱেল হ'ব লাগিব তো CD DE EF FG GH আৰু HC তো এনেকা কৰি পেলাই আমাৰ টোটেল ছটা আমি সেকশন ললো ঠিক আছে তো এইটোৱে হৈ গ'ল আমাৰ 1/6 অফ সাৰ্কামফাৰেন্স তাৰমানে এই ছটা পাৰ্টৰ পৰা যদি এটা পোৰ্শন লওঁ যোনটো হৈ গ'ল CD ঠিক আছে এতিয়া এই পোৰ্শনটোত এতিয়া আমিতো সাৰ্কামফাৰেন্সৰ কথা পাতিলো এতিয়া কথাটো আহি যায় এইখিনিতো এই দুটা ৰে মাজত এটা কিবা এটা এংগল ফৰ্ম হৈছে এই এংগলটো কি হ'ব এতিয়া এই এংগলৰ ভ্যালুটো কি হ'ব তো আমি কম এই এংগল মেজাৰটো যোনটো হ'ব এই এংগল মেজাৰটো যেহেতু আমি লৈছো গুটি সাৰ্কুলাৰ 1/6 অফ সাৰ্কামফাৰেন্স CD এটোক আমি ইনডাইৰেক্টলি এনেকাও ক'ব পাৰো একচুয়ালি আমি কি কৰিছো 1/6 অফ গুটি সাৰ্কুলাৰ এংগলটো কিমান হয় আমিতো হেতু এস্টাবলিশ কৰি থৈছো গুটি এংগলটো হৈছে 360 ডিগ্ৰী তো তাৰ মানে 360 ক যদি আমি 6 পাৰ্টছত ডিভাইড কৰি দিও 6 পাৰ্টছত ডিভাইড কৰি পেলাই তাৰ যদি এটা পাৰ্ট লওঁ এই এটা পাৰ্টটো হৈ যাব আমাৰ 60 আৰু এইটোৱে হৈ যাব আমাৰ এংগল in degrees তাৰমানে এই এংগল মেজাৰটো হৈছে 60 ডিগ্ৰী তো তাৰ মানে সাৰ্কামফাৰেন্সৰ গুটি সাৰ্কুলাৰ সাৰ্কামফাৰেন্সৰ যদি আমি 1/6 পাৰ্টটো লওঁ তেনেহলে সেই এংগল দুটা যোনটো বনাব সেই ৰে দুটাই তো সেই মাজৰ এংগলটো হ'ব 60 degrees So let's say I had a circle like this and I'll draw an angle. I'll put the vertex at the center of the angle. I'll put one of the rays right over here. You could consider that to be 0 degrees, or the right side. If the other angle, if the other ray was also here, it would be 0 degrees. And then I'll make the other ray of this angle. Let's say it went straight up. Let's say it went straight up like this. Well, in this situation, the arc that connects these two endpoints, just like this represents 1/4 of the circumference of the circle. This is right over here, 1/4 of the circumference. So this angle right over here is going to be 1/4 of 360 degrees. এতিয়া নেক্সট কেছত আমি এবাৰ কি কৰিম আকৌ এবাৰ আমি সাৰ্কেলটো লৈ লম তো এই সাৰ্কেলটোৰ আমাৰ সেন্টাৰ আছে তো সেন্টাৰটোক আমি কৈ থলো O তো আমি কি কৰিলো এই ভাৰ্টেক্সৰ পৰা এটোকে আমি সেন্টাৰটোকে আমি হঠাই ভাৰ্টেক্স বুলি কৈ মানিলো তো এই ভাৰ্টেক্সৰ পৰা আমি এটা ৰে এটা ড্ৰ কৰিলো ৰেটোক নাম দিলো OA তাৰ পিছত আমি আন এটা ৰে ড্ৰ কৰিছো এই ৰেটোক ড্ৰ কৰিছো আৰু এটোক আমি নাম দিছো B তাৰমানে OB হৈ গৈছে আমাৰ আনটো ৰে এতিয়া ইহঁত দুটাৰ মাজতো এটা এংগল ফৰ্ম হৈছে এই এংগলটো আমি এতিয়া কেনেকৈ কৰিলাম ভেৰি সিম্পল যেনেকৈ আমি প্ৰিভিয়াছলি কৰিছিলো তো আমি কি কৰিম এই কাট পইণ্টটো চাই ল'ম এটোক আমি কৈছো পইণ্ট C আৰু এটোক কৈছো আমি পইণ্ট D এতিয়া ফিগাৰটো দেখিলে গম পাই তাৰ মানে আমি ইয়াতে এটা কাট এটা মাৰিম ইয়াতে এটা কাট এটা মাৰিম তো আমাৰ DE F হৈ গ'ল তো তাৰ মানে কি A পৰা D লৈ এটা পোৰ্শন হৈ গ'ল D পৰা E লৈ সেকেন্ড পোৰ্শনটো হৈ গ'ল E পৰা F লৈ থাৰ্ড পোৰ্শনটো হৈ গ'ল আৰু F পৰা C লৈ ফোৰ্থ পোৰ্শনটো হৈ গ'ল তাৰ মানে আমি কেটা ডিভিজন কৰিছো আমি 4 ডিভিজন কৰিছো ঠিক আছে 4 ডিভিজন ইন টোটাল কৰিছো তো চাৰিটা পোৰ্শন আছে বাট আমাক কি লাগে আমাকটো এইখিনি পোৰ্শন হে লাগে তো আমি কি কম এইখিনি পোৰ্শন কি হৈছে 1/4 আমি একচুয়ালি AD কথা পাতি আছো তো AD হৈছে আমাৰ 1/4 অফ কি টোটাল সাৰ্কামফাৰেন্স তো গুটি সাৰ্কামফাৰেন্সক আমি 4 ভাগত ডিভাইড কৰিছো আৰু 4 ভাগৰে আমি এক ভাগ লৈছো সাৰ্কামফাৰেন্স ঠিক আছে বা ইনডাইৰেক্টলি আমি এটো কি ক'ব পাৰো তাৰ মানে আমি 1/4 অফ যোনটো আমাৰ গুটি টোটাল এংগলটো হৈছে তাৰ 4 ভাগৰ এভাগ লৈছো তো তাৰ মানে 360 ক যদি আমি 4 পাৰ্টছত ডিভাইড কৰো তো 4 পাৰ্টছত ডিভাইড কৰা মানে কি হৈছে 90 + 90 + 90 + 90 এটো হৈছে আমাৰ তো আৰু তাৰ পৰা আমি এটা পোৰ্শনে লম তো এই এটা পোৰ্শন লোৱা মানে আমি কি ললো 90 ডিগ্ৰী ললো তো তাৰ মানে এই এংগল মেজাৰটো হৈ যাব 90 ডিগ্ৰী ঠিক আছে তো ঠিক তেনেকৈ আমি 180 ডিগ্ৰী ডিফাইন কৰিব পাৰিম তো হেতু কাৰণে আমাক কি ল'ব লাগিব এটা ডিফাৰেন্ট এটা ৰে ল'ব লাগিব আৰু এটা ডিফাৰেন্ট ৰে ল'ব লাগিব হেতুক যেনিবা আমি নাম দি দিও G এটুক G বুলি কৈ ললো ঠিক তেনেকৈ এটো হৈ গ'ল 90 90 + 90 180 ডিগ্ৰী তো তেনেকৈ আমি এংগলটো আমি ইয়াতে ডিফাইন কৰি গৈ আছো
360 degrees divided by 4 is going to be 90 degrees. And an angle like this, one where one ray is straight up and down and the other one goes to the right-left direction, we would call this a perpendicular angle, or we would say these two rays are perpendicular, or we would call this a right angle. And the way that we oftentimes will denote that is by a symbol like this. But this literally means a 90-degree angle. Let's do one more example. Let's do one more example of this just to make sure that we understand what's going on. Actually, at least one more example, maybe one more if we have time. So let's say that we have an angle that looks like this. Once more, I'm going to put its center, I'm going to put its vertex at the center of the circle. That's one ray of the angle. And let's say that this is the other ray. This right over here is the other ray of the angle. I encourage you to pause this video and try to figure out what the measure of this angle right over here is. The second figure to বুজিয়ে পালা এই 3 নম্বৰ ফিগাৰটো তো ইয়াতে কি কৰিছে এবাৰ OG ৰেটো ড্ৰ কৰা হৈছে আৰু আমাক সোধা গৈছে যে এই এংগল মেজাৰটো কিমান হ'ব ইয়াতে এটা এৰো ডাইৰেকচনটো দেখিছা এৰো ডাইৰেকচনটো মই এনেকা কৈছো এন্টি ক্লকৱাইজ ডাইৰেকচনত দিছো কাৰণ আমি ঘড়ী কাটাৰ অপজিটত গৈ আছো ঠিক আছে তো অবিয়াসলি এটোটো আমি কৈ দিলো এটো এংগল কি হ'ব 180 ডিগ্ৰী হ'ব যোনটোক আমি স্ট্ৰেইট এংগল বুলি কওঁ straight it will be straight angle ঠিক আছে তো চাই লইটা খান একাডেমি কেনেকৈ আনসাৰ কৰিছে এটো Well, let's think about where the rays intersect the circle. They intersect there and there. The arc that connects them on the circle is that arc right over there. That is literally half of the circumference of the circle. That is এতিয়া আমি 360 কিয় লৈছিলো এতিয়া এই বস্তু তোমাৰ ভালকৈ ক্লিয়াৰ হৈ যাব কাৰণ 360 কি কৈছিলো মই 360 ৰ ডিভাইড কৰিব কাৰণে ইজি হৈ যায় যেতিয়া আমি 60 ডিগ্ৰী উলিয়াইছিলো 60 ডিগ্ৰী কৰা মানে কি আমি 366 এৰে ডিভাইড কৰিলো আৰু ইজিলি আমাৰ ভ্যালুটো ওলাই আহিছিলে তাৰ পিছত 90 ডিগ্ৰী ডিফাইন কৰিবৰ কাৰণে আমি কি কৰিছিলো এই গুটেই 360 ডিগ্ৰীটোক আমি 4 এৰে ডিভাইড কৰিছো কাৰণ আমাৰ টোটাল কেটা এনেকা চাৰিটা পোৰশন আহি গৈছিল আমি চাৰিটা পোৰশনত ইকুৱেলি ডিভাইড কৰিব পাৰিছিলো 180 যদি কৰিলো এতিয়া 180 ৰ কেছত কি হৈ গল আমাৰ এটা ওপৰৰ ৰিজনটো থাকিব অলপ এটা কাম কৰো নতুন হেৰিটা আহিছো তো এটো হৈ গল আমাৰ সাৰ্কেলটো ঠিক আছে এটো হৈ গল আমাৰ সেন্টাৰ ও ইয়াৰ পৰা আমাৰ ফাৰ্স্ট ৰেটো হৈ গল OA আৰু সেকেন্ড ৰে এই সেম ভাৰ্টেক্স পইণ্টৰ পৰা আমি আকিলো এফাললৈ এটো হৈ গল আমাৰ OB ৰে এটা ক্লিয়াৰলি দেখাই পাইছা আমাৰ ইয়াতে কি হৈ গল দুটা ডিভিজন হৈ গল এটা ওপৰত হৈ গল আৰু এটা তলত হৈ গল দুটা সেমি সাৰ্কেল আমি পাই গলো তো আমাক যেহেতু এই এংগলটো উলিয়াব লাগে তো আমি কি কৰিম এই ওপৰৰ সাৰ্কামফাৰেন্সটো এলাম তো এই ওপৰৰ সাৰ্কামফাৰেন্সটো কি হ'ব যেহেতু দুটা সাৰ্কামফাৰেন্স আমি পাই আছো এটা ওপৰৰ সাৰ্কেলৰ কাৰণে ওপৰৰ সেমি সাৰ্কেলৰ কাৰণে আৰু তলৰ সেমি সাৰ্কেলৰ কাৰণে তো আমি কি কম এগেইন half of circumference আমি পাইছো শর্ট ফর্মত দেখিলো সার্কাম বুলি কয় তো তাৰ মানে ইনডাইৰেক্টলি আমি কি কৈছো half of 360 degree so 360 degree আধা কি হৈ যাব আমাৰ 180 degree so ইজিলি এটো বস্তু ডিভাইড কৰি দিলো 360 ৰে দুটা পাৰ্ট হমতে আমি ইজিলি ডিভাইড কৰি পেলাই আমি এংগলটো মেজাৰটো পাইছো ঠিক আছে তো হেকাৰণে একচুয়ালি 360 টো হেই কাৰণে আমি কনভেনশনালি ইউজ কৰো তো আমাৰ বহুত ক্যালকুলেশন কিনি ইজি হৈ যায় half of the circumference, half of the way around of the circumference of the circle. So this angle is going to be half of 360 degrees, and half of 360 is 180 degrees. And when you view it this way, these two rays share a common endpoint, and together they're really forming a line here. And let's just do one more example because I said I would. Let me paste another circle. Let me draw another angle. So let's say that's one ray of the angle, and this is the other ray. This is the other ray of the angle right over here. And we care, there's actually two angles that are formed. There's actually two angles formed in all of these. There's one angle that's formed right over here, and you might recognize that to be a 90-degree angle. But what we really care about in this example is this angle right over here. So one ঠিক আছে এটা ফাইনাল প্ৰবলেম আমি এতিয়া কৰিলাম তো আমাৰ সাৰ্কেলটো আছে সাৰ্কেলত সেন্টাৰটো আছে সেন্টাৰটোকে আমি ভাৰ্টেক্স বুলি কৈ কম ইয়াৰ পৰা আমি এটা ৰে ড্ৰ কৰিম এটো হৈ গল আমাৰ ৰে তো OA নেক্সট ৰেটো হৈ যাব আমাৰ OB ঠিক আছে ইয়াতে আমাক এংগলটো মেজার কৰিব লাগে বাট ইয়াতে আমি এটা বস্তু
ক্লিয়াৰিফাই কৰোঁ আমি এংগলটো এই এংগলটোহে মেজাৰ কৰিছোঁ অলদো ইয়াতে দুটা এংগল থাকে ইচ কেছত আমাৰ সদায় দুটা এংগল থাকিব কাৰণ এইটোতো এটা এংগল হৈ গ'ল ৰাইট এইটো এংগল একচুৱেলি কি হয় একচুৱেলি 90 ডিগ্ৰী হয় সেইটোতো আমি কৈয়ে থৈছোঁ বাট এইটো এংগলৰ কথা কোৱা নাই আমি এই যোনটো ডাঙৰ এংগলটো হৈছে সেই ডাঙৰ এংগলটো কেলকুলেট কৰিব পাৰিম একচুৱেলি আমি যদি বাকীখিনি ফিগাৰটো চাই লওঁ চব কেছতে আমাৰ কি থাকিব ইয়াতো এটা এংগল থাকিব ঠিক আছে প্ৰিভিয়াছ এক্সাম্পল যেতিয়া এইটো 90 কৰিছিলোঁ তো এইটো এটাও ইয়াতে এংগল আহি যায় ঠিক আছে চবতে এটা এংগল থাকিব ইভেন 60 ডিগ্ৰী কেছতো এইটোও হৈ যাব এটা এংগল ৰাইট বিকজ আমাৰ ডেফিনেশ্যনৰ মতে কি এংগলৰ আমাক লাগে এটা কমন ভাৰ্টেক্স পইণ্ট আৰু সেই ভাৰ্টেক্স পইণ্টৰ পৰা ড্ৰ কৰা দুটা ৰে তো সেই দুটা ৰেৰ মাজৰ এংগল কি হয় এইটোৱেইটো এটা হ'ব পাৰে এংগল বাট ইয়াতে আমি কি কৰিছোঁ 60 ডিগ্ৰী কৰিছোঁ এইটো এংগল ওলালে এইটো আনটো ডিগ্ৰীটো আমি একদম একেবাৰে ইজিলি ওলাই ল'ব পাৰোঁ বিকজ আমি জানো গোটেই এংগলটো কিমান হয় গোটেই এংগলটো যদি আমি কাউণ্ট কৰোঁ সেইটো হৈ গৈছে আমাৰ 360 ডিগ্ৰী আৰু আমাক যিহেতু এই 60 ডিগ্ৰী কথাটো কোৱা নাই তাই বাহিৰৰ এংগলটোৰ কথা কৈছে আমি মাইনাছ কৰি দিম তো মাইনাছ কৰি দিলে আমি ইজিলি পাই যাম 300 ডিগ্ৰী ঠিক আছে এনিৱেজ এতিয়া আমি আহি যাওঁ আমাৰ প্ৰব্লেমটোলৈ তো আমাৰ প্ৰব্লেমটোত আছে এইটো তো OA OB দুটা ৰে আছে তো সেই ৰেৰ মাজৰ এই এংগলটো কি যোনটো আমি ৰেড কালাৰেৰে দেখুৱাইছোঁ তো চেমে আমি কি কৰিম প্ৰথমতে আমি এইটো ডিভাইড কৰি ল'ম তো আমি দেখাই পাইছোঁ যে আমাৰ যোনটো চাৰ্কলটো আছে চাৰ্কলটোক আমি 4টা ইকুৱেল পাৰ্টত ডিভাইড কৰি ল'ব পাৰিম ঠিক আছে তো 4টা ইকুৱেল পাৰ্টত ডিভাইড কৰাৰ পিছত আমাক এই পৰ্চনটো লাগে এই পৰ্চনত কেইটা ৰিজন আহিছে এটা দুটা তিনিটা ৰিজন আহিছে তো তিনিটা ৰিজন অহাৰ মিনিংটো কি হৈ গ'ল এইটোকে আমি কওঁ 3/4 অফ কি হ'ব চাৰ্কামফাৰেঞ্চ 3/4 অফ চাৰ্কামফাৰেঞ্চ এতিয়া 3/4 অফ চাৰ্কামফাৰেঞ্চ কওঁ বাট আমিতো এংগলে মেজাৰ কৰিছোঁ বা আমি এইটো 3/4 অফ 360 ডিগ্ৰী বুলি কওঁ একেই কথা হয় তো 3/4 অফ 360 ডিগ্ৰী মানে কি হৈছে এটা পৰ্চনত 90 থাকে তো 90 প্লাছ 90 আমি তিনিটা পৰ্চন লৈছোঁ 90 প্লাছ 90 প্লাছ 90 যোনটো হৈ যায় আমাৰ 270 ডিগ্ৰী তাৰমানে এই এংগল মেজাৰটো হৈ যায় আমাৰ 270 ডিগ্ৰী আৰু এটা অল্টাৰনেট মেথড কি হ'ব আমি জানো এই এংগলটো কি হ'ব ওৱান পাৰ্টৰ এংগলটো হৈছে 90 ডিগ্ৰী আৰু আমাৰ টোটেল এংগলটো কি হৈছে 360 ডিগ্ৰী চ' 360ৰ পৰা এই পৰ্চনটো আমাক নালাগে এই নালাগা পৰ্চনটোক যদি আমি মাইনাছ কৰি দিওঁ তেনেহ'লে যোনখিনি লাগিব সেইখিনিতো থাকি যাব 360 মাইনাছ 90 কৰিলে কি পাম 270 ডিগ্ৰীয়ে পাম তো এনেকাও কৰিব পাৰোঁ আমি এনেকাও কৰিব পাৰোঁ বাট মই ছাজেষ্ট কৰিম এইটো মেথডত যোৱা তেতিয়া বস্তুটো ক্লিয়াৰ হৈ যাব কি আমি এংগল কিয় মেজাৰ কৰোঁ Once again, where does it intersect the circle? We care about this arc right over here because that's the arc that corresponds to this angle right over here. And it looks like we've gone 3/4 around the circle. So this angle is going to be 3/4 of 360 degrees. 1/4 of 360 degrees is 90. So 3 of those is going to be 270 degrees. তো আই হোপ এতিয়া এইখিনি ক্লিয়াৰ হৈ গ'ল আমি এংগল কেনেকৈ মেজাৰ কৰোঁ আমি এংগল মেজাৰ কৰিবৰ কাৰণে আমি কি কৰিছোঁ এটা চাৰ্কুলৰ হেল্প লৈছোঁ আৰু চাৰ্কুলত আমি কি কৰিছোঁ আৰ্ক লৈছোঁ আৰ্ক কাকৈ এই পৰ্চনৰ পৰা যদি আমি আৰম্ভ কৰোঁ এই পৰ্চন আৰু এই পৰ্চন এই যোনটো চাৰ্কামফাৰেঞ্চৰ এই পৰ্চনটো হৈ গ'ল এই পৰ্চনটোকে আমি আৰ্ক বুলি কওঁ ঠিক আছে তো এইটো আছিল আমাৰ আজিৰ ছেশ্যনটো চ' চি ইউ ইন দ্য নেক্সট ছেশ্যন থেংক ইউ